মোৰ নাম শ্ৰী জুনুমা মালিক। আপোনাৰ ঘৰত কোন কোন আছে? আপোনাৰ ঘৰতো মোৰ জইণ্ট ফেমিলি প্ৰায় আঠজন সদস্য আছে। ফাৰ্মখন বুলিবলৈ মই 2000 প্ৰায় 2020 চনৰ পৰা আৰম্ভ কৰিছোঁ, কিন্তু মই গৰু পুহিছোঁ 2015 চনৰ পৰা। গৰুবিলাকৰ বেমাৰ আজাৰ হয়, তাৰ বাবে আমি উপযুক্ত প্ৰশিক্ষণ লৈছোঁ আৰু তাৰ বাবে যি উপযুক্ত চিকিৎসা লাগে সময়মতে সেইখিনি কৰিছোঁ। উপযুক্তভাৱে যেতিয়া ভেকচিন দিব লাগে তেতিয়া ভেকচিন দিছোঁ। সেইকাৰণে হয়তো আমাৰ গোহালিত মানে গৰুবোৰৰ বেমাৰ আজাৰো কমকৈ হয় আৰু যিমান পাৰে পৰিষ্কাৰকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু তেনেকৈ যিখিনি কৰিবলগীয়া কৰি আছোঁ আৰু সময় মানে ভাল পশু খাদ্য খুৱাইছোঁ, ঘাঁহৰ খেতি কৰি ঘাঁহ খুৱাইছোঁ, খেৰ যি উৎকৃষ্ট মানে চাইলেজ খুৱাব লাগে গৰু সেইখিনি খুৱাইছোঁ। সেই আজি হয়তো সেইকাৰণে মই গৰুকেইজনী মানে ভাল ৰূপ এটাত আছে আৰু এটা পুৰস্কাৰ পাইছে। এইটোত কি ক'ব? এইটোতো মই মোক ইমানখিনি বিবেচনা কৰাৰ বাবে মই ধন্যবাদ জনাইছোঁ কেন্দ্ৰীয় চৰকাৰক বুলিয়ে ক'ব লাগিব। এইটো গোপাল ৰত্ন বঁটা আছিলে। এই মানে আমাৰতো অসম নৰ্থ মানে অসম বুলিয়ে নহয় নৰ্থ ইষ্টখন গোটেই ইণ্ডিয়াৰ ভিতৰতে গৰু পোহাৰ ক্ষেত্ৰত পিছপৰি আছে। হাৰিয়ানা, কৰ্ণাটক, ৰাজস্থান এইবিলাকতো বহুত আগত। সেই হিচাপত আমাৰ যিহেতুকে ইমান বছৰৰ পৰা গোপাল ৰত্নটো পাতি আছে কিন্তু আমাৰ নৰ্থ ইষ্টক কোনেও হেৰি কৰিব পৰা নাছিলে। সেয়েহে এইবাৰ নৰ্থ ইষ্টৰ কাৰণে তেওঁলোকে স্পেচিয়েলি মানে স্পেচিয়েলি কটা ৰাখি পেলাই পাতিছিলে আৰু সেই স্পেচিয়েল কটাটোতে মই নৰ্থ ইষ্টৰ ভিতৰতে চিলেক্ট হৈছোঁ। আপোনাক প্ৰায় 17 জনী আছে। 17 জনী আছে। আপোনাৰ ডেইলি কিমানমান ওলাই গাখীৰ? 60-90। কি কৰে গাখীৰখিনি? কি ক'ত দিয়ে? কেনেকৈ গাখীৰখিনি? পূৰবী ডায়েৰীত দিওঁ। আমাৰ এখন ছ'চাইটি আছে দণ্ডুৱা দুগ্ধ উৎপাদক সমবায় সমিতি, তাৰ জৰিয়তে পূৰবী ডায়েৰী লৈ যায়। মোৰ মানুহজনে সহায় কৰে আৰু মোৰ লগত মাজে মাজে এজন থাকে আৰু এজন পাৰ্মানেণ্টলি আছে। ভেটেনাৰীৰ পৰা কি বুলি ক'ম, মানে যিজন আমাৰ ছাৰ ADBO ছাৰ নীলোৎপল কাকতি, তেখেতক হয়তো তেখেতে হয়তো মানে যিখিনি ফোনত ৰেচপন্দ দিব লাগে বা কিবা লাগিলে কৈ দিয়ে, কিন্তু ভেটেনাৰী ডিপাৰ্টমেণ্টৰ পৰা আমাৰ ঘৰত প্ৰায় মানুহ কমকৈ আহে। আমি পূৰবী যিকেইজন আমাৰ পূৰবী যিহেতুকে আমি গাখীৰ দিওঁ, তেওঁলোকে আমাৰ কাৰণে মানে হস্পিটেল ফেচিলিটিটো যোগান ধৰে। আমাৰ ওচৰতে তেওঁলোকে এজন ডক্টৰ ৰাখিছে, AI টেকনিচিয়ান ৰাখিছে আৰু আমি এইখিনি সহায় বেছিকৈ পূৰবীৰ পৰাই লৈ আছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী জুনুমা মালিক। আপোনাৰ ঘৰত কোন কোন আছে? আপোনাৰ ঘৰতো মোৰ জইণ্ট ফেমিলি প্ৰায় 8জন সদস্য আছে। 8জন সদস্য। ফাৰ্মখন বুলিবলৈ মই 2000 প্ৰায় 2020 চনৰ পৰা আৰম্ভ কৰিছোঁ, কিন্তু মই গৰু পুহিছোঁ 2015 চনৰ পৰা। গৰুবিলাকৰ বেমাৰ আজাৰ হয়, তাৰ বাবে আমি উপযুক্ত প্ৰশিক্ষণ লৈছোঁ আৰু তাৰ বাবে যি উপযুক্ত চিকিৎসা লাগে সময়মতে সেইখিনি কৰিছোঁ। উপযুক্তভাৱে যেতিয়া ভেকচিন দিব লাগে তেতিয়া ভেকচিন দিছোঁ। সেইকাৰণে হয়তো আমাৰ গোহালিত মানে গৰুবোৰৰ বেমাৰ আজাৰো কমকৈ হয় আৰু যিমান পাৰে পৰিষ্কাৰকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু তেনেকৈ যিখিনি কৰিবলগীয়া কৰি আছোঁ আৰু সময় মানে ভাল পশু খাদ্য খুৱাইছোঁ, ঘাঁহৰ খেতি কৰি ঘাঁহ খুৱাইছোঁ, খেৰ যি উৎকৃষ্ট মানে চাইলেজ খুৱাব লাগে গৰু সেইখিনি খুৱাইছোঁ। সেই আজি হয়তো সেইকাৰণে মই গৰুকেইজনী মানে ভাল ৰূপ এটাত আছে আৰু এটা পুৰস্কাৰ পাইছে। এইটোত কি ক'ব? এইটোতো মই মোক ইমানখিনি বিবেচনা কৰাৰ বাবে মই ধন্যবাদ জনাইছোঁ কেন্দ্ৰীয় চৰকাৰক বুলিয়ে ক'ব লাগিব। এইটো গোপাল ৰত্ন বঁটা আছিলে। এই মানে আমাৰতো অসম নৰ্থ মানে অসম বুলিয়ে নহয় নৰ্থ ইষ্টখন গোটেই ইণ্ডিয়াৰ ভিতৰতে গৰু পোহাৰ ক্ষেত্ৰত পিছপৰি আছে। হাৰিয়ানা, কৰ্ণাটক, ৰাজস্থান এইবিলাকতো বহুত আগত। সেই হিচাপত আমাৰ যিহেতুকে ইমান বছৰৰ পৰা গোপাল ৰত্নটো পাতি আছে কিন্তু আমাৰ নৰ্থ ইষ্টক কোনেও হেৰি কৰিব পৰা নাছিলে। সেয়েহে এইবাৰ নৰ্থ ইষ্টৰ কাৰণে তেওঁলোকে স্পেচিয়েলি মানে স্পেচিয়েলি কটা ৰাখি পেলাই পাতিছিলে আৰু সেই স্পেচিয়েল কটাটোতে মই নৰ্থ ইষ্টৰ ভিতৰতে চিলেক্ট হৈছোঁ। আপোনাক প্ৰায় 17 জনী আছে। 17 জনী আছে। আপোনাৰ ডেইলি কিমানমান ওলাই গাখীৰ? 60-90। 60-90। কি কৰে গাখীৰখিনি? কি ক'ত দিয়ে? কেনেকৈ গাখীৰখিনি? পূৰবী ডায়েৰীত দিওঁ। আমাৰ এখন ছ'চাইটি আছে দণ্ডুৱা দুগ্ধ উৎপাদক সমবায় সমিতি, তাৰ জৰিয়তে পূৰবী ডায়েৰী লৈ যায়। মোৰ মানুহজনে সহায় কৰে আৰু মোৰ লগত মাজে মাজে এজন থাকে আৰু এজন পাৰ্মানেণ্টলি আছে। ভেটেনাৰীৰ পৰা কি বুলি ক'ম,
মানে যিজন আমার স্যার ADBO স্যার নীলোৎপল কাকতি, তেখেতক হয়তো তেখেতে হয়তো মানে যিখিনি ফোনত রেসপন্স দিব লাগে বা কিবা লাগিলে কই দিয়ে, কিন্তু ভেটেনারি ডিপার্টমেন্টৰ পৰা আমাৰ ঘৰত প্ৰায় মানুহ কম কৰি আহে। আমি পূৰবী যিকেইজন আমাৰ পূৰবী যদিকে আমি গাখীৰ দিওঁ, তেওঁলোকে আমাৰ কাৰণে মানে হস্পিটেল ফেচিলিটিটো যোগান ধৰে। আমাৰ ওচৰতে তেওঁলোকে এজন ডক্টৰ ৰাখিছে, AI টেকনিচিয়ান ৰাখিছে, আৰু আমি এইখিনি সহায় বেছিকৈ পূৰবীৰ পৰাই লৈ আছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।